যোৱা 4 জুনত ৰাঙাপাৰাত অনুষ্ঠিত হোৱা বিউটি কণ্টেষ্টত মই উইনাৰ হৈছোঁ। আৰু তাৰ অৰ্গেনাইজাৰ আছিলে ভাস্কৰ সাহা, বহুত ধুনীয়া অৰ্গেনাইজ কৰিছে, বহুত ভাল লাগিছে তাত গৈ পেলাই। আৰু ইহঁতৰ হেৰিটোৰ নাম, যোনটো ব্ৰেণ্ড হয়, ইহঁতৰ নাম হৈছে VS ইভেণ্ট প্ৰডাকশ্যন প্ৰেজেণ্ট। আৰু তাত গোটেই শ্ব'টোৰ নাম হৈছে Phoneix Northeast ফেষ্টিভেল 2023 মিছৰ মই উইনাৰ হয়। তাত কমেও 300 মান হৈছিলে, কাৰণ মোৰ কণ্টেষ্টেণ্ট নাম্বাৰেই আছিলে 266 মানে। তো তাত আৰু আছিলে, মিছেছ আছিলে, মিষ্টাৰ আছিলে, তো বহুত কণ্টেষ্টেণ্ট হৈছিলে। তাৰ মাজতে মই যে মিছৰ ভিতৰত উইনাৰ হৈছোঁ, মোৰ খুবেই ভাল লাগিছে। এইটো লাইনত আৰু আগুৱাই যাব বিচাৰোঁ। আৰু আৰু নৰ্থ ইষ্ট আহি আছে, নৰ্থ ইষ্ট ইণ্ডিয়া আহি আছে, মোক কণ্টেক্ট কৰিছে সিহঁতে, কালি যোৱাকালি মোক কণ্টেক্ট কৰিছে। মই এবাৰ যাবলৈ তাত চেষ্টা এটা কৰিম। এইটো লাইনত মোক একচুৱেলি মোক উৎসাহ দিয়াটো হৈছে মোৰ ভাইটি, সৰু মোৰ ভাইটি, মোৰ ভাইটি পা তাৰপাছত মোৰ মা দেউতা। মা দেউতাটো সদায় ছাপৰ্ট কৰিছে, কিন্তু মোৰ এইটো লাইনত বিশেষকৈ ছাপৰ্ট কৰা মানুহজন হৈছে মোৰ ভাইটি সৰু। সি ক্লাছ এতিয়া 7ত পঢ়ি আছে, সি মোক বহুতখিনি ছাপৰ্ট কৰিছে। আৰু মই যেতিয়া জিকিছোঁ, মোৰ যিটো হেপিনেছ আছে ন, মোতকৈ বেছি তাৰ বেছি, সি বেছি হেপি হৈছে। ছ' মোৰ ভাইটি মানে আজি যদি মোক ছাপৰ্ট নকৰা হয়, দেন হয়তো আজি মই এইটো ষ্টেজত নাহিলোঁ হয়। তাক মই বহুত বহুত থেংক ইউ, আৰু মোৰ পেৰেণ্টছক আৰু মোৰ হোল ফেমিলি মেম্বাৰ্ছে, সিহঁতে মোক বহুত ছাপৰ্ট কৰিছে, যিটো কাৰণে মই আজি এইটো ষ্টেজত।